আনুষ্ঠানিকভাবে বিধায়ক পদ ত্যাগ করিলে ফণীভূষণ চৌধুরীয়ে আমি আপনাদের জানাইছো ফণীভূষণ চৌধুরীয়ে এতিয়া বিধায়ক পদ ত্যাগ করার প্রাক মুহূর্তত দেখিবলে পোৱা গৈছিল তেখেতে আবেগিক হৈ পৰা পরিলক্ষিত হৈছে আৰু আবেগিক হৈ পৰাৰ ফলতে তেখেতে কিছু কথা উল্লেখ কৰিছে আৰু এতিয়া দেখিবলে পোৱা গৈছে সকলোৰে আগত এতিয়া হুক হুকাই কান্দিছে ফণীভূষণ চৌধুরীয়ে এই মুহূর্তত আমি সবিস্তারে খবর আপনাদের মাজলৈকে লৈ আহিছো আৰু ইতিমধ্যে আমি আপনাদের জানাইছো খবর এতিয়া শেহতীয়াভাৱে দেখিবলে পোৱা গৈছে আনুষ্ঠানিকভাৱে বিধায়ক ত্যাগ করলে ফণীভূষণ চৌধুরীয়ে পদত্যাগর পূর্বে কান্দুনত ভাঙি পড়া দেখা গল বরপেটার সাংসদ গরাকীক আমি জানাইছো খবর আৰু 39 বছরিয়া ইতিহাসের অবসান অবশেষত উচুপি উঠিছে ফণীভূষণ চৌধুরীয়ে উচুপি উঠা পরিলক্ষিত হয়েছে আৰু আজি আনুষ্ঠানিকভাৱে পদত্যাগ করলে জ্যেষ্ঠ বিধায়ক ফণীভূষণ চৌধুরীয়ে আমি জানাইছো খবর পদত্যাগর পূর্বে কান্দুনত ভাঙি পড়া পরিলক্ষিত হয়েছে বরপেটার সাংসদ গরাকী এতিয়া কান্দুনত ভাঙি পড়ছে আৰু 1985 চনৰ পৰা ধাৰাবাহিকভাৱে চৌধুৰীয়ে প্ৰতিনিধিত্ব কৰি আছে বঙাইগাঁও সমষ্টি আৰু আমি আপোনালোকক জনাইছো খবৰ যে লোকসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পিছতেই পদত্যাগ কৰিছে আৰু পদত্যাগ পত্ৰ দাখিলৰ সময়ত অগপ সভাপতি অতুল বৰায়ো সংগ দিয়া পৰিলক্ষিত হৈছে চৌধুৰীক আৰু সংগ দিছে অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তই সংগ দিছে আৰু অসম বিধানসভাৰ আটাইতকৈ জ্যেষ্ঠ বিধায়ক হৈছে ফণীভূষণ চৌধুৰী আৰু পদত্যাগৰ পূৰ্বে কাঞ্চনত ভাঙি পৰা পৰিলক্ষিত হৈছে বৰপেটাৰ সাংসদগৰাকী এতিয়া কাঞ্চনত ভাঙি পৰিছে আৰু বিধায়ক পদ এৰাৰ পৰত আবেগিক হৈ পৰিছে যিহেতু ফণীভূষণ চৌধুৰীয়ে তেখেতে এই কথা উল্লেখ কৰিছে যে বঙাইগাঁওক লৈ বহু সপোন থাকি গ'ল বঙাইগাঁওক লৈ মোৰ বহু সপোন আছিল আৰু সেই সপোন আঁঠুৰুৱা হৈ ৰল বুলি ইতিমধ্যে এই কথা উল্লেখ কৰিছে ফণীভূষণ চৌধুৰীয়ে বঙাইগাঁৱৰ লগত মই একাত্ম হৈ পৰিছিলোঁ যেতিয়াই তেখেতে আবেগিক হৈ পৰিছে সকলোৰে আগত যেতিয়া তেখেতে হুক হুকাই কান্দিছিল তেতিয়াই ইতিমধ্যে এই কথা উল্লেখ কৰিছে যে বঙাইগাঁওক লৈ বহু সপোন থাকি গ'ল বঙাইগাঁও যিহেতু মোৰ সপোন আছিলে সেই সপোন আঁঠুৰুৱা হৈ ৰল আৰু বঙাইগাঁৱৰ লগত মই একাত্ম হৈ পৰিছিলোঁ বুলি ফণীভূষণ চৌধুৰীয়ে এই কথা উল্লেখ কৰিছিল আৰু কি কি কথা উল্লেখ কৰিছে সেয়া আমি আপোনালোকৰ মাজত লৈ আহিছোঁ নাই কিন্তু মোৰ সপোন কিছু বাকী থাকিল মই সেই কথাটো এতিয়া নকওঁ আপোনালোকক কিন্তু মোৰ কিছু সপোন বাকী থাকিল মই থকল নিশ্চয় সুযোগ পাম মই কিন্তু কথাটো হৈছে এতিয়া মই এটা বঙাগাঁও নিচিনা আৰু নটা সমষ্টিৰ মই এতিয়া প্ৰতিনিধি হিচাপে কাম কাজ চলাই লৈ যাব লাগিব গতিকে মই মাজে মাজে শংকিত হওঁ যে এই সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি যোৱাৰ কালত মই বঙাইগাঁও সমষ্টিৰ কিবা অন্যায় বা বঙাইগাঁও সমষ্টিৰ আজিৰ দিনটো যিটো মোৰ তেওঁলোকৰ প্ৰতি যিটো তাৰমানে আন্তৰিকতা সেই আন্তৰিকতাত কিছু ব্যাঘাত জন্মিব নেকি সেই কথাটো মাজে মাজে মই শংকিত হৈ যাওঁ আৰু এই কথাটো যেতিয়াই মোৰ মনলৈ আহে তেতিয়াই আচলতে মই আৱেগিক হৈ পৰোঁ গতিকে মই আশা কৰিম মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম যাতে মোক ভগৱানে মোক আশীৰ্বাদ দিয়ে যাতে মই সদায়েই বঙাইগাঁও সমষ্টি ৰাইজৰ হিত চিন্তা কৰোঁ এয়া আমি আপোনালোকক মন্তব্য শুনালোঁ যিহেতু আৱেগিক হৈ পৰিছে ফণীভূষণ চৌধুৰী আৰু হুক হুকাই কান্দিছে সকলোৰে আগত বঙাইগাঁও সমষ্টিৰ বিধায়ক পদ এৰি ভুল কৰিলোঁ নে শুদ্ধ কৰিলোঁ বুলি কান্দুনত ভাঙি পৰিছে সাংসদগৰাকী আজি বিধানসভাৰ অধ্যক্ষক জমা দিছে পদত্যাগ পত্ৰ ফণীভূষণ চৌধুৰীয়ে ইতিমধ্যে পদত্যাগ পত্ৰ জমা দিছে আমি জনাইছোঁ খবৰ আৰু এতিয়া শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে ফণীভূষণ চৌধুৰীয়ে যিহেতুকে পদত্যাগ পত্ৰ বিধায়ক পদ এৰাৰ প্ৰাক মুহূৰ্তত ফণীভূষণ চৌধুৰীয়ে এতিয়া এনেদৰে আৱেগিক হৈ পৰা পৰিলক্ষিত হৈছে আৰু তেখেতে এই কথা উল্লেখ কৰিছে যে বঙাইগাঁওক লৈ মোৰ বহু সপোন আছিল আৰু সেই সপোন থাকি গ'ল সপোন আধৰুৱা হৈ ৰ'ল বঙাইগাঁৱৰ লগত মই একাত্ম হৈ পৰিছিলোঁ এনেদৰে এতিয়া তেখেতে আৱেগিক হৈ পৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে কিছু কথা উল্লেখ কৰিছে উপ নিৰ্বাচনৰ প্ৰসংগটো উল্লেখ কৰিছে 1985 চনৰে পৰা বঙাইগাঁৱৰ অগপৰ দখলত আছে আৰু সেইবাবে বঙাইগাঁৱত অগপ দলৰে প্ৰাৰ্থী দিয়াটো মই বিচাৰোঁ বুলি ইতিমধ্যে এই কথা উল্লেখ কৰিছে আৰু নৱনিৰ্বাচিত সাংসদ ফণীভূষণ চৌধুৰীৰ চৰকাৰী আৱাসত উপস্থিত হৈছে অগপ দলৰ সভাপতি অতুল বৰাৰ লগতে বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য ৰমেন্দ্ৰ নাৰায়ণকে ধৰি দলৰ বহু কেইগৰাকী নেতা আৰু বিধায়ক পদ ত্যাগৰ সময়তে সংগ দিছে দলীয় নেতৃত্বই আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে বিধায়ক আৱাসৰ পৰা বিধানসভাৰ অধ্যক্ষৰ কাৰ্যালয়লৈ সমদল ফণীভূষণ চৌধুৰী আৰু দলীয় নেতৃত্বক লগত লৈ পদত্যাগ পত্ৰ দাখিল কৰিলে ফণীভূষণ চৌধুৰীয়ে আৰু কিছু মন্তব্য আছে সেয়া আমি আপোনালোকৰ মাজত লৈ আহিছোঁ মই
বঙাইগাঁও সমষ্টি ৰাইজৰ লগত মই একাত্ম হৈছিলোঁ। প্ৰতিটো পৰিয়ালৰ মই এগৰাকী সদস্য হিচাপে নিজকে মই গণ্য কৰিছিলোঁ আৰু প্ৰতিটো পৰিয়ালেই মোক তেওঁলোকে তেওঁলোকৰ পৰিয়ালৰ এজন বুলি গণ্য কৰিছে। সেইকাৰণে মই আচলতে আজি মই ভাঙি কৰিছোঁ। নাই মোক যিসকল মানুহে মোক আগুৱাই দিছিল, যিসকলে মানুহে মোৰ লগত সহযোগিতা কৰিছিল, মোক মৰম দিছিল, সেইসকল মানুহৰ প্ৰতি মোৰ সদায় কৃতজ্ঞ হৈ থাকিম। মই তেওঁলোকৰ যাতে সদায় উপকাৰ কৰিব নোৱাৰিলোঁ, যাতে দিয়া অপকাৰ নকৰোঁ, সেই বিষয়ত মই নিশ্চয় চিন্তা থাকে। না বিধানসভাত বাকী থকা বুলি মই কথাটো নকওঁ, কিন্তু কথাটো হৈছে যে মানুহৰ সপোন থাকে। মোৰো বঙাইগাঁও সমষ্টিলৈ সপোন আছিল, যে এই সপোন মই কিমান দূৰ পূৰণ কৰিব পাৰিলোঁ মই নাজানো, কিন্তু মোৰ কিছু সপোন বাকী থাকি গ'ল। এইটোৱে আজিৰ দিনটোত না না মোৰ দুখ মোৰ নাই, কিন্তু মোৰ সপোন কিছু বাকী থাকি গ'ল। মই সেই কথাটো এতিয়া নকওঁ আপোনালোকক, কিন্তু মোৰ কিছু সপোন বাকী থাকি গ'ল। থকল নিশ্চয় সুযোগ পাম মই, কিন্তু কথাটো হৈছে এতিয়া মই এটা বঙাইগাঁৱৰ নিচিনা আৰু নটা সমষ্টিৰ মই এটা প্ৰতিনিধি হিচাপে কাম কাজ চলাই লৈ যাব লাগিব। গতিকে মই মাজে মাজে শংকিত হওঁ যে এই সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি যোৱাৰ কালত মই বঙাইগাঁও সমষ্টিৰ কিবা অন্যায় বা বঙাইগাঁও সমষ্টিৰ আজিৰ দিনটো যিটো মোৰ তেওঁলোকৰ প্ৰতি যিটো তাৰমানে আন্তৰিকতা, সেই আন্তৰিকতাত কিছু ব্যাঘাত জন্মিব নেকি, সেই কথাটো মাজে মাজে মই শংকিত হৈ যাওঁ। আৰু এই কথাটো যেতিয়াই মোৰ মনলৈ আহে তেতিয়াই আচলতে মই আৱেগিক হৈ পৰোঁ। গতিকে মই আশা কৰিম, মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম যাতে মোক ভগৱানে মোক আশীৰ্বাদ দিয়ে, যাতে মই সদায়েই বঙাইগাঁও সমষ্টি ৰাইজৰ হিত চিন্তা কৰোঁ, সদায় সহায় কৰিব পাৰোঁ। সেইটো সেইটোতো থাকিব, ডেফিনেটলি থাকিব, কিন্তু ঘটনা হ'ল কি